আৰু এইটো হৈছে ঘৰুৱা খাটি সৰিয়হৰ তেল, হেলদি এণ্ড টেষ্টি। হেল্ল' ভিউৱাৰ্ছ, হোৱাটছআপ এণ্ড ৱেলকাম বেক টু মাই চেনেল। আৰু আজি আহিছোঁ মই তিতাবৰৰ এটা লঘু মিঠাই তেলৰ ফেক্টৰীলৈ। আৰু সোমাই আহি পেলাই মই দেখা পাইছোঁ এইখিনি আপোনাৰ সৰিয়হ শুকুৱাই থোৱা আছে ইয়াতে, আৰু তেওঁলোকৰ যিখন ফাৰ্মখন সেইফালে আছে, সেই ফাৰ্মখনতে আপোনাৰ কমপ্লিট মেচিনাৰী পাৰ্টখিনি আছে। তাতে আপোনাৰ সৰিয়হৰ পৰা কেনেদৰে মিঠাতেল প্ৰস্তুত কৰা হয় সম্পূৰ্ণ প্ৰণালীটো আপোনাক দেখাম। আৰু যথেষ্ট মই ফাৰ্মখনৰ কথা শুনিছোঁ, কাৰণ 0% কেমিকেল মিক্স কৰা মিঠাতেল ইয়াতে বনোৱা হয়। আৰু যিহেতু থলুৱা উদ্যোগ সকলোৱে আমি ছাপোৰ্ট কৰিব লাগে, আৰু বৰ্তমান থলুৱা উদ্যোগৰ যথেষ্ট চাহিদাও বাঢ়িছে, আৰু সেইকাৰণে সকলোকে দেখাবৰ কাৰণে মই ইয়ালৈ আহিছোঁ। আৰু ইয়াতে আপোনাৰ বাহিৰৰ পৰা যিখিনি ৰদোৱা সৰিয়হ আনি ইয়াত দি দিয়া হ'ল, আৰু ইয়াতে আপোনাৰ গোটেই জাবৰখিনি ৰৈ যাব। এইফালে যিটো পিয়'ৰ জাবৰলেছ আপোনাৰ সৰিয়হখিনি এইপিনে ওলাই যাব, এইফালে যিখিনি ধূলি থাকে লগত, সেইখিনি ধূলিখিনিও আপোনাৰ এক্সট্ৰাকৈ এইফালে এটা আৰু এটা ফুটা আছে, এইফালে দি আপোনাৰ ধূলিখিনি ওলাই যায়। আৰু এতিয়া মেইন ফেক্টৰীৰ ভিতৰলৈ সোমাই আহিছোঁ, আৰু দাদাই ইয়াতে কাম কৰি আছে। ইয়াৰ সৰিয়হ ফাৰ্ষ্ট ইয়াত ভৰাই আছে, তাৰপৰা সেইটো মেচিনত দিব। এতিয়া মই গোটেই প্ৰচেছটো আপোনাক দেখাইছোঁ। এয়া বাল্টিঙত লৈ গৈছে তেওঁ মেচিনত দিবৰ কাৰণে, আৰু এনেকৈ এইটো বস্তু ইয়াত ঢালি দিয়া হয়। আৰু দাদাই ক'ব এতিয়া গোটেই মেকিং প্ৰচেছটো ইয়াত কেনেকৈ গোটেইখিনি কাম কৰে। এতিয়া প্ৰথম আপুনি সৰিয়হ দিলোঁ, আপোনাৰ সৰিয়হ দিয়াৰ পাছত মানে মেক্সিমাম 4-5 বাৰলৈকে আপুনি চলাব লাগিব, মানে এনেকৈ দিব লাগিব দিব লাগিব। ধৰক আপোনাৰ এবছৰ মই দিলোঁ, এবছৰটো আপোনাৰ 4 বাৰ কমপ্লিট কৰিব লাগিব মানে, তেতিয়া আপোনাৰ তেলটো সম্পূৰ্ণ এৰি দিয়ে। আৰু এতিয়া আপোনাৰ খলিও ওলাইছে, এতিয়া মেইন তেল আপোনাৰ তলত ওলাইছে, তেলটো আপুনি কাপোৰ সোমাইছে, তাৰপৰা আপোনাৰ পাম্পটো আছে, পাম্পেদি তেল ফেলি দিছে, তাৰপৰা আহি আপোনাৰ ফিল্টাৰ আছে, এই ফিল্টাৰৰ পৰা আহি আপোনাৰ এই টেবিলাৰ দিছে, এইটো খুলিব লাগিব নি, এইটো খুলি পেলাই দেখাব পোৱা যাবনি। আৰু মানে সেইফালৰ পৰা গোটেই তেলটো আহিছে দেখাইছে, আৰু এইফালে আপোনাৰ ফিল্টাৰটো আছে, ইয়াতে আপোনাৰ তেলটো ষ্টক হয়হি। আৰু ইয়াৰ পৰা আহি পেলাই আপোনাৰ ষ্টক ক'ত হয় মেইন বস্তুটো? আৰু এইফালে অলৰেডি বনাই থোৱা তেল আছে, এইটো খুলি দেখাবচোন এইফালে। আৰু এইখিনি আপোনাৰ অলৰেডি বনাই থোৱা মিঠাতেল আছে। আৰু এইটো মেচিন আপোনাৰ দিনটোত কিমান লিটাৰমান উলিয়াব পৰা যায়? দিনটো আপোনাৰ 130-140 ইমানলৈকে ওলায়, যদি লাইনটো সম্পূৰ্ণ ঠিক থাকে। 1 লিটাৰ তেল ল'ব কাৰণে মানে মিঠাতেল উলিয়াব কাৰণে সৰিয়হ কিমানমান প্ৰয়োজন হয়? মানে 1 লিটাৰ তেলৰ কাৰণে আপোনাৰ 300 গ্ৰাম সৰিয়হ লাগিব। আৰু ইয়াত সৰিয়হ দিলে আপোনাৰ বেলেগ একো মিক্স কৰিব নালাগে? একো নালাগে মিক্স কৰিবলৈ। মানে মই ওচৰত আহি পেলাই যিটো ইয়াৰ কাৰা গুণটো, আপোনাৰ নাকত ধৰা যিটো জ্বলা গুণ পাইছোঁ, আৰু ধৰি লওক এতিয়া সেইটো গুণটো থাকিব তেলত থাকিব, মানে সেইটো মানে তেলৰ পিউৰিটি বুলি কয় যিটো আপোনাৰ কাৰা গুণটো মিঠাতেলৰ থাকে। এতিয়া মই আপোনাৰ দেখাই আছোঁ ইয়াৰ মানে তেলটো ইয়াতে ষ্টক কৰা আছে, আৰু ইয়াৰ পৰা আপোনাৰ বটলত কেনেকৈ পেকিংখিনি কৰা হয় দেখাই দিছোঁ। আৰু এইটো 0.5 লিটাৰ বটল হয়। পেকিং হ'ল, এতিয়া এইফালে আপোনাৰ লেবেলিং হ'ব, ইয়াতে যিটো আপোনাৰ ব্ৰেণ্ডৰ নামটো লগোৱা হ'ব, আৰু তেলৰ নামটো হৈছে ঘৰুৱা, একদম পিয়'ৰ তেল। আৰু এইটো এইখন হৈছে তেওঁলোকৰ ব্ৰেণ্ডিং পেপাৰখন যিখন ইয়াত লগোৱা হ'ব এতিয়া। আৰু এইটো হৈছে ঘৰুৱা খাটি সৰিয়হৰ তেল, হেলদি এণ্ড টেষ্টি। আৰু গোটেই মই মেকিং প্ৰচেছটো এতিয়া আপোনাক দেখালোঁ, আৰু এতিয়া দাদাক সুধিম যে আপোনালোকৰ যিখিনি তেলৰ তাৰ আপোনাৰ বিশেষত্বটো কি, কাৰণ বজাৰততো আপোনাৰ বহুতখিনি তেল এভেইলেবল আছে অলৰেডি। আমাৰ তেলৰ মূল বিশেষত্বটো হৈছে যিটো আমাৰ বিশুদ্ধতা আৰু যিটো আমাৰ পৰিৱেশটোৰ যি স্বচ্ছতা, আমি পিউৰিটি আৰু হাইজিনিটি এই দুটাক যথেষ্ট গুৰুত্ব দিছোঁ। আপুনি যেতিয়া গৈ পৰিৱেশটো দেখিছে, দেখিছে যথেষ্ট চাফ চিকুণ পৰিৱেশৰ মাজত আমি তেলৰ উৎপাদন প্ৰক্ৰিয়াটো চলাইছোঁ। আৰু এটা কথা আমি খুব নদি ক'ব পাৰোঁ যে আমি ইয়াত কোনো ধৰণৰ কোনো ৰাসায়নিক দ্ৰব্য হওক বা আন পদাৰ্থ মিহলি কৰা নাই, কেৱল সৰিয়হৰ পৰা যি তেল উৎপাদন হৈছে সেই তেলকে আমি সম্পূৰ্ণ বিশুদ্ধ ৰূপত গ্ৰাহকলৈ আগবঢ়াই দিছোঁ। গতিকে এই দুটাই আমি ভাবোঁ যে আমাৰ সৰিয়হ তেলৰ বিশেষত্ব।
আৰু যেটো আপোনাৰ হৰিহৰ চেণ্টৰ কথা কোৱা হয় হয় সেই চেণ্টটো ধৰি লওক মই এতিয়া গৈ পেলাই নিজে পাইছোঁ আৰু ধৰি লওক সেইটো আপোনাৰ ইয়াৰ পৰা যেতিয়া উলিয়াই পেকেটিং হ'ব তেতিয়া একে থাকিব নেকি সৰিয়হৰ এতিয়া উৎপাদন প্ৰক্ৰিয়াস্থলী যেতিয়া আপুনি গৈছে তেতিয়াতো আপুনি দেখিছে যে নাকত ধৰি গৈছে বা জনজনাই গৈছে এই এই যিটো গোন্ধ এই গোন্ধ সামান্য পৰিমাণে বটলতো থাকে কিন্তু কিছু সংখ্যক মানুহে আমাক আপত্তি কৰে বা কেতিয়াবা তেওঁলোকে আমাক সোধে যে আপোনালোকৰ তেলটোত আমি নাকত লগাই দিলে জ্বলা লগা নাই কিন্তু আমি যিটো মাৰ্কেটৰ পৰা কিছুমান খবৰ মানে সংগ্ৰহ কৰিছোঁ এটা বিশেষ মানে কেমিকেল পদাৰ্থ সেইটো পোৱা যায় যিটো তেলত দি দিয়াৰ লগে লগে সি যথেষ্ট পৰিমাণে চেণ্টটো দিয়ে লগতে নাকত ধৰা সেইটো থাকে কিন্তু আমি যিহেতু প্ৰথমৰ পৰাই কৈছোঁ যে আমি বিশুদ্ধতাৰ ওপৰত সম্পূৰ্ণ মানে গুৰুত্ব দিছোঁ গতিকে আমি কোনো ধৰণৰ কেমিকেল বা আন পদাৰ্থ ইয়াত ব্যৱহাৰ নাই কৰা গতিকে সেইবাবে হয়তো কোনো কোনো গ্ৰাহকে সামান্য সৰিয়হৰ তেলত যিটো তেওঁলোকে যিটো চেণ্টৰ কথা কৈছে বা যিটো নাক জনজনোৱা হেৰি কথা কৈছে তাক কম পাব পাৰে কিন্তু তেওঁলোকক আমি ন দি ক'ব পাৰোঁ যে আমি ইয়াত কিন্তু কোনো ধৰণৰ হেৰি কৰা নাই এইটো সম্পূৰ্ণ বিশুদ্ধ আৰু তেওঁলোকৰ এটা ফেচবুক পেজো আছে মই নিজে চাইছিলোঁ কাৰণ যিসকল কাষ্টমাৰে অলৰেডি ইউজ কৰিছে তেওঁলোকে খুব ভাল ৰেছপন্স দিছে গতিকে তেওঁলোকৰ যিটো ফেচবুক পেজ সেইটো মই দি দিম তাতে গৈ পেলাই তেওঁলোকৰ ৰিভিউখিনি চাব পাৰিব এই প্ৰজেক্টটো আৰম্ভ কৰা কিমান দিন হ'ল আমি এইটো ফেব্ৰুৱাৰী মাহৰ 14 তাৰিখৰ দিনাখন আমি প্ৰথম এইটো আৰম্ভ কৰিছিলোঁ কিন্তু কিছু মানে অফিচিয়েল কিছু কাম কাজ থাকে সেই কাম কাজখিনি সম্পূৰ্ণ কৰি আমি ব্ৰেণ্ডটো অপেনিং কৰিছোঁ আমি 13 মে' তাৰিখে 13 মে' তাৰিখৰ পৰা আজি প্ৰায় 3 মাহ সম্পূৰ্ণ হ'ব হৈছে এই 3 মাহৰ ভিতৰত কিন্তু আমি গ্ৰাহকৰ যথেষ্টখিনি সহায় লাভ কৰিবলৈ সক্ষম হৈছোঁ আমাৰ এটা কথাই ভাল লাগিছে যিসকল গ্ৰাহকে এবাৰ আমাৰ তেলটো ব্যৱহাৰ কৰিছে তেওঁলোকে দীৰ্ঘদিন ধৰি আন ব্ৰেণ্ডৰ তেল ব্যৱহাৰ কৰি আছিলে কিন্তু তাৰ 90-95% গ্ৰাহকে কিন্তু আমাৰ তেলটোক নিয়মীয়াভাৱে ব্যৱহাৰ কৰি আছে ৰিটাৰ্ণ কৰিছে ৰিপিট গ্ৰাহক আহিছে সেইটো আমাৰ কাৰণে আচলতে খুব এটা আশাৰ বতৰা হয় খুব ভাল লাগিছে সেইটো শুনি পেলাই আৰু ধৰি লওক এতিয়ালৈকে আপোনালোকে হ'লচেল চাপ্লাই দিছে নে ৰিটেইল কৰি আছে আমি হ'লচেল ৰিটেইল দুয়োটাই কৰিছোঁ কিছু সংখ্যক গ্ৰাহকে আমাৰ ইয়ালৈ আহি ইয়াৰ পৰাই নিজে তেল লৈ যায় তেওঁলোকে আহে আমাৰ উদ্যোগটো চাই পেলাই তেওঁলোকে তেল লৈ যায় যথেষ্টখিনি তেওঁলোকে আনন্দও পায় আৰু যিহেতু তেওঁলোকক প্ৰত্যেকজনকে আমি তেনেকৈ কৰাটো সম্ভৱ নহয় গতিকে আমি হ'লচেলতো কিছু সংখ্যক তিতাবৰৰ প্ৰায় সৰহসংখ্যক দোকানতে আমি তেল দিছোঁ আৰু তাৰ পৰাও বহু গ্ৰাহকে তেল নি হেৰি ব্যৱহাৰ কৰিছে লগতে আমি যোৰহাটৰো কিছু সংখ্যক নিৰ্দিষ্ট বিপণীত আমি আমাৰ তেলটো উপলব্ধ কৰাইছোঁ আৰু ধৰি লওক এতিয়া এইটো ভিডিঅ' চাই পেলাই যদি কোনোবাই আপোনাৰ লওঁ বুলি ভাবে তেল অৰ্ডাৰ কৰিম ভাবে তেতিয়াতো আপুনি ল'ব পাৰিব ইয়ালৈ নিশ্চয় নিশ্চয় ইয়ালৈ আহিও ল'ব পাৰিব বা আমাৰ লগত যোগাযোগ যদি কৰে হয় কৰিলে আমি তেওঁ কেনেধৰণে সেইখিনি তেওঁৰ লগত যোগাযোগ কৰি কেনেধৰণে দিব পৰা যায় আমি সেইখিনি ব্যৱস্থা নিশ্চয় কৰি দিম আৰু দামৰ কথা পাতিবৰ কাৰণে মই ইয়াত মেনশ্যন নকৰোঁ কাৰণ যদি যিসকলে হ'লচেল কিনিব বিচাৰে তেওঁলোকৰ কাৰণে ৰেটটো বেলেগ হ'ব নিশ্চয় হয় নিশ্চয় গতিকে তেওঁলোকে আপোনালোকে পাৰ্চনেলি তেওঁলোকৰ যিটো কণ্টেক্ট নাম্বাৰ তাতে কণ্টেক্ট কৰিব পাৰিব আৰু এইফালে যিহেতু সৰিয়হখিনি শুকাই থোৱা আছিলে দাদাক মই কুৱেশ্যন এটা কৈছোঁ সেইতে বোলে সৰিয়হখিনি যদি ভালকৈ শুকোৱা নহয় প্ৰব্লেমটো কি হ'ব পাৰে সৰিয়হখিনি যদি ভাল ধৰণে নুশুকায় তেতিয়াহ'লে ইয়াৰ পৰা যেতিয়া তেল চেপি দিয়া হ'ব সেই তেলটোত এটা মানে খুব বেয়া স্মেল আহিব যিটো স্মেল আমি খাবৰ সময়ত নাকত লাগিব আৰু সেইটোৱে আমাৰ কি হৈছে খোৱাৰ গোটেই যিটো আমাৰ টেষ্টটো নষ্ট কৰি পেলাব গতিকে সেইটো নহ'বৰ কাৰণে আমি সৰিয়হখিনি আমি প্ৰথম যেতিয়া আনিছিলোঁ আনি পেলাই এইখিনি ধুনীয়াকৈ শুকুৱাইছিলোঁ আকৌ এতিয়া আমি যেতিয়া ইয়াক চেপিবৰ কাৰণে ৰেডি কৰিছোঁ আকৌ এবাৰ তাক শুকুৱাই লৈছোঁ গতিকে দুবাৰ দুবাৰকৈ আমি সৰিয়হখিনি ধুনীয়াকৈ শুকুৱাই ল'বলগীয়া হয় আৰু শুকুৱাই লোৱাৰ পিছত তাক ভাল ধৰণে চালি তাৰপৰা ধূলি বালি এইখিনি আঁতৰ কৰা হয় আৰু তাৰপিছতহে তাক আচলতে মেচিনত দি পেলাই আমি চাপিব পাৰোঁ আৰু ধৰি লওক এতিয়া মেচিনৰ যিটো তেল ওলালে সেই তেলটো আপোনাৰ যিটো এক্সপায়াৰী ডেট সেইটো কিমান দিন থাকে এইটো 6 মাহলৈকে ব্যৱহাৰ কৰিব পাৰি 6 মাহ গতিকে মই এইটো ভিডিঅ'ৰ যোগেদি আপোনাক গোটেই ঘৰুৱা মিঠাতেলৰ গোটেই কমপ্লিট প্ৰচেছটো দেখালোঁ কেনেকৈ বনোৱা হয় আৰু তেওঁলোকে 100% পিউৰিটি গেৰাণ্টি দিছে যদিহে কোনোবাই কিনিবলৈ বিচাৰে তেওঁলোকৰ যিখিনি কণ্টেক্ট নাম্বাৰ মই দিমেই ডেছক্ৰিপশ্যন তাতে গৈ পেলাই কণ্টেক্ট কৰিব বিচাৰে আৰু দাদাই কিবা এটা কম বুলি কৈছে এফালে অৰিন্দম আমাৰ ক্ষুদ্ৰ উদ্যোগটোলৈ আহিলে আমাক উৎসাহিত কৰিলে বহুত ভাল লাগিলে আমি ঘৰুৱা পৰিয়ালৰ তৰফৰ পৰা আমি অৰিন্দমক এটা সৰু উপহাৰ আমি আগবঢ়াব খুজিছোঁ আৰু খুব ভাল লাগিছে মই একদম আগ্ৰহেৰে লৈছোঁ এইটো আৰু আশা কৰিছোঁ যে ৰাইজেও আমাৰ ঘৰুৱাক আদৰি ল'ব হয় এইখিনি আমি আশা কৰিছোঁ আৰু ইয়াত আপোনাৰ মই ধুনীয়া কথা লিখা আছে দেখিছোঁ সন্দেহ নকৰিব থলুৱা বুলি বেয়া নহয় ঘৰুৱা ব্ৰেণ্ডৰ মিঠাতেল নিজৰ বুলি ভাবক বেয়া পালে আমাক জনাওক গতিকে আমি ছাপোৰ্ট কৰিব লাগিব লোকেলক আৰু গতিকে মই এইটো চাই খাই পেলাই ৰিভিউ দিম ফেচবুকত এটা গতিকে আপুনি এবাৰ টেষ্ট কৰক কেনেকুৱা পালে আৰু যদিহে ভাল পালে তেওঁলোকৰ যিটো ফেচবুক পেজৰ ৰিভিউ দিব তেওঁলোকক গ্ৰ'হত সহায় কৰিব আৰু গতিকে ইমানখিনি আছিলে আজি ভিডিঅ'ত গতিকে নতুন ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই জয় অসম জয় অসম